সমগ্ৰ অসমৰ লগতে বানপানীৰ পৰা হাত সাৰিব পৰা নাই নামনিৰ অসমো। যোৱা ৩-৪ দিনৰ পৰা হোৱা ধাৰাসাৰ বৰষুণৰ ফলত নামনিৰ অসমতো বিস্তাৰ ক্ষতি। গোসাইগাঁও মহকুমাৰ অন্তৰ্গত প্ৰায় সৰহসংখ্যক গাঁৱে পানীৰ তলত। বিশেষকৈ গোসাইগাঁও চহৰৰ মাজেদি যোৱা মদাতী নৈৰ অতি প্ৰৱাহৰ ফলত অঞ্চলটোত বসবাস কৰা প্ৰায় ৯০% মানুহৰ ঘৰত বিপুল পৰিমাণৰ পানী সোমাইছে। উপায়ন্তৰ হৈ নিজ গৃহ ঋক সপৰিয়ালে আশ্ৰয় ল'ব লগা হৈছে ৩১ নং ৰাষ্ট্ৰীয় ঘাইপথ তথা চৰকাৰী বিদ্যালয়সমূহত। বজ্ৰপাতৰ ফলত যিকোনো মুহূৰ্ততে হ'ব পাৰে অঘটন। এতিয়ালৈকে চৰকাৰী বিষয়ববীয়া কোনো ধৰণৰ খা খবৰ অথবা সুবিধাৰ কাৰণে আগবাঢ়ি অহা নাই বুলি একাংশই প্ৰকাশ কৰিছে। কি কম, ৰাতিৰ পৰা আমি কষ্ট কৰি আছোঁ, খোৱা লোৱা নাই আৰু বহি আছোঁ। আমি কেম্প বনাইছোঁ। ঘৰত পানী সোমাইছে নেকি আপোনাৰ? পানী সোমাইছে। কেতিয়া সোমাইছিল? ৰাতি 4টামান বজাত। যোৱা ৰাতি? আচ্ছা, এতিয়া খোৱা লোৱাৰ ব্যৱস্থা? খোৱা লোৱাৰ ব্যৱস্থা নাই। আচ্ছা, গেছ নাই, হেৰি নাই, পৰিব ভিজা। আচ্ছা, এনে কোনোবাই আহিছিল নেকি? NGO বা চৰকাৰী মানুহ আহিছিল নেকি? অহা নাই, খা খবৰ লোৱা নাই আপোনালোকৰ? লোৱা নাই। আচ্ছা, এনেই বহি আছোঁ। ঘৰত পানী সোমাইছে নেকি? পুৰা পানী সোমাইছে। খোৱা বোৱা ব্যৱস্থা আপোনালোকৰ? হোৱা নাই। পুৰা ফেমিলি আপোনাৰ লগত আছে? ফেমিলি আছে। আচ্ছা, আৰু মোৰ ঘৰৰ বন্ধু আৰু প্ৰেম আছে, অসুবিধা হৈ আছে, খাৱা বনোৱা সমস্যা হৈ আছে। চৰকাৰী কোনো বিষয়ে আপোনালোকক খবৰ দিছিলে নাই এতিয়ালৈকে? অহা নাই। কোনো অহা নাই। এনেকুৱা একদম হঠাৎ পানী বেছি হৈ গ'ল। পানী বেছি হোৱাৰ পৰা আমি ঘৰৰ পৰা কানি কাপোৰ ল'ব পৰা নাই। গোটাইখিনি ভিজি গ'ল আৰু চাউল দাল গোটাই ভিজি গৈছে। 4টা চুৱাৰ গাহৰি মোৰ ভাচি গুচি গ'ল আৰু এই বাচ্চা লৈ কিনে ৰাস্তাৰ ওপৰত আছোঁ। চৰকাৰে এতিয়ালৈকে আপোনালোকৰ একো খবৰ লোৱা নাই। আমি কেনেকৈ থাকিম? চাওক, আপোনালোকে চাই আছে, এতিয়ালৈকে আপোনালোকে ৰাতি কৰিব ভাত খাব পৰা নাই, কিবা খাব পৰা নাই। বাহিৰত এনেকুৱা আমি টিউবত টানাই কিনে আছোঁ। বৰষুণ পৰি আছে। এনেকুৱা বৰষুণ পৰিলে আকৌ মানুহৰো ক্ষতি হৈ যাব। এনেকুৱাতো আমাৰ জীৱ জন্তুবিলাকতো গুচি গ'ল, গাহৰি চব গুচি গ'ল আৰু মানুহবিলাক আমি কিনিব পৰা কাপোৰ নাই, গোটেইখিনি ঠিকি আছে। শুকান কাপোৰ এখনো নাই আমাৰ। ঘৰত কিমান পানী উঠিছে আপোনাৰ? ঘৰটো ডুবি গৈছে। ঘৰত সোমাব পৰা ব্যৱস্থা নাই। ঘৰত কেনেকৈ সোমাম? গোসাইগাঁৱৰ পৰা ৰফিকুল ইছলাম প্ৰতিবেদন, গুৱাহাটী টাইমছ।